नक आहक आज पुनपटक आम खंडटर मजल जाऊँ आज खंडटित आम आपर लम श्रेष्ठ ढुलिया अर्थात श्रेष्ठ बसंत विहुआ शितान और श्रेष्ठ बसंत विहुआ शितानत इतिम्य प्रतिजोगित बाची बाची आम विचारके तीन चूड़ान प्रतिजोगी आग बढ़ाई भर कखल शीर्ष स्थान सैया जानवे चाह लगे आज खंडटि सम्पूर्ण रूपे गति के प्रिय दर्शक पलम नक आहक आरम्भ करूँ आज खंड जो आपलोर विचारी पा रंग बसंत उत्सव दुहजार एकशर श्रेष्ठ बसंत विहुआज और सही श्रेष्ठ बसंत विहुआज कौन हम सैया जानक आरम्भ करूँ आज शितान यह शितानत प्रथम अंशग्रहण कर जागीरोडर বিতুপন শইকীয়াই বিতুপন শইকীয়াই বাৰু শীৰ্ষস্থান দখল কৰিবলৈ সক্ষম হ'বনে সেয়া জানিবলৈ আহক উপভোগ কৰো তেওঁৰ অনুষ্ঠান। হে বৰ বিহুৰ দিনা जेने आसिलु ओय मतम रखिया होय ओय मतम रखिया होय हे फुलपानी सिंगाते हे धुलर मात सुनिलु ओय आरो ना थाकिलु रो दापर कलि चारिजुग बिहु पर्व राखिछु न धरिब अभिजुग हे खयत्रते दापर कलि चारिजुग हे बिहु पर्व मानिछु न करिब सन्तु প্রথমে ঈশ্বরে হৈত্রতে দাদা পরকলি চারিযুগ এ সৃষ্টি সরজিলে হৈত্রতে দাদা পরকলি চারিযুগ এ তার পিছত সজিলে জীব হে হৈত্রতে দাদা পরকলি চারিযুগ বিহু পর্ব মানিছো ন করিব অসন্ত হে তার পিছত সজিলে দাদা পরকলি চারিযুগ এই আমার বিহু খনি হৈত্রতে দাদা পরকলি চারিযুগ হে আমি নুনা পাতিম কিয় হে হৈত্রতে দাদা পরকলি চারিযুগ বিহু পর্ব মানিছো ন করিব অসন্তোষ ন করিব অসন্তোষ আমাক হরে মুরে বান্ধইলা হরি গগনা হইয়া গলি বাহরে মুরে বান্ধইলা হরি গগনা হই গগনা কি ঘেরে বাই হে দুফালে দুসতি মুরে বান্ধই মাঝতে সতি হই দুফালে দুসতি মুরে বান্ধই মাঝতে সতি হে উখাহরে টিপতে হে মুঠিয়াই মুঠি
এখুতুলি বনালু ওই বিচারি কে কুড়াগা ওই বিচারি কে কুড়াগা এ দুয়োটা বিধাতে এ আঙুলি বোলালু এ মাজতিয়ে লগালে মান ওই কিহে রে সাজি দি ওই পেপা ওই পেপুয়া কিহে রে সাজিলি পেপা এ সদতিয়া গে আম ভুকিয়াই মারিলু ভুকিয়াই মারিলু তার সিঙে সাজিলু পেপা বসন্ত উৎসব 2021ৰ বসন্ত বিহুৱা শিতানৰ অন্তিম পৰ্যায়ৰ প্ৰথমগৰাকী প্ৰতিযোগী আজিৰ এই খণ্ডত আপুনি প্ৰথমে আমাৰ আগত অনুষ্ঠান পৰিৱেশন কৰিলে আমাৰ বিচাৰকে কেনে পালে সেয়াও জানিম কিন্তু তাৰ আগতে প্ৰিয় দৰ্শক এটি চমু বাণিজ্যিক বিৰতি ল'ব বিচাৰিছোঁ কলৈ কোনে যাব চাই থাকক ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন গ' পাৰ্ট বাই ফৰ্ড গ' ফাৰ্ডাৰ বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন গ' পাৰ্ট বাই ফৰ্ড গ' ফাৰ্ডাৰ প্ৰিয় দৰ্শক এতিয়া সময় হৈছে বিচাৰকৰ ওচৰলৈ যোৱাৰ প্ৰথমতে মই সঞ্জীৱ দাৰ ওচৰলৈ যাব বিচাৰিম উপস্থাপন আজি বৰ সুন্দৰকৈ কৰিছে আপুনি ধন্যবাদ ছাৰ বিশেষ ক'বলগীয়া নাই বিশেষকৈ আজি গ্ৰুপটোৱে আপোনাক যথেষ্ট সহায় কৰিছে হয় আপুনিও সুন্দৰভাৱে পাৰদৰ্শিতা দেখুৱাইছে চাওঁ সময়ত কি হয় উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ ধন্যবাদ ছাৰ ধন্যবাদ অলিম্পিকা বা খুব ধুনীয়া প্ৰথমতে তেওঁক কোৱাৰ আগতে গ্ৰুপটোক কওঁ গ্ৰুপে আজি খুব সুন্দৰকৈ সহযোগ কৰিছে আৰু বাকীটো ক'ব নোৱাৰোঁ কি হয় ধন্যবাদ ভৱেন দা শুভেচ্ছা জনাইছোঁ তোমাৰ অনাগত দিনবোৰ ভাল হওক তিনিওজনৰ সিদ্ধান্ত মৰ্মে আপুনি শীৰ্ষস্থানত থাকেনে নাই সেয়া আমি সময়ৰ ওপৰত এৰি দিলোঁ আৰু লগতে আপোনাক জনাই দিওঁ যে আমাৰ তিনিওগৰাকী প্ৰতিযোগীয়ে নিজৰ অনুষ্ঠান সম্পন্ন কৰাৰ পিছত আমি আকৌ তিনিওগৰাকী প্ৰতিযোগীক মঞ্চলৈ আমন্ত্ৰণ জনাম আৰু তাৰপিছত বিচাৰকসকলে এটা বিশেষ শিতান ইয়াত অনুষ্ঠিত কৰিব য'ত নাম হয়তো আপোনালোকক গাবলৈ দিয়া হ'ব বা বিভিন্ন ধৰণৰ প্ৰশ্ন কৰা হ'ব সেয়া কি সময়তহে গম পাম এতিয়া অকণমান সময়ৰ বাবে আপোনাক বিদায় দিব বিচাৰিছোঁ